ଆଜିର ସକାଳରେ ଆପଣମାନଙ୍କ ପାଇଁ ସୁଭଦ୍ରା ଯୋଜନାକୁ ନେଇ ବଡ଼ ଅପଡ଼େଟ୍ ଆସିଛି ତେବେ ଯେଉଁମାନେ ପୂର୍ବରୁ ଆପ୍ଲାଏ କରିଥିଲେ କିନ୍ତୁ ଟଙ୍କା ପାଇନଥିଲେ ସେମାନଙ୍କ ଆକାଉଣ୍ଟକୁ ଦଶହରା ପୂର୍ବରୁ ପାଞ୍ଚ ହଜାର ଟଙ୍କା ଆସିବ ଯାହାକି ଅକ୍ଟୋବର ନଅରେ ଆସିବ ବାକି ହିତାଧିକାରୀଙ୍କୁ ଟଙ୍କା ଏନେଇ ଉପମୁଖ୍ୟମନ୍ତ୍ରୀ ପ୍ରଭାତୀ ପରିଡ଼ା ସୂଚନା ଦେଇଛନ୍ତି ବାରିପଦାରୁ ଏହି ଦ୍ୱିତୀୟ ପର୍ଯ୍ୟାୟରେ ଟଙ୍କା ଦେବେ ମୁଖ୍ୟମନ୍ତ୍ରୀ କିନ୍ତୁ କିଛି ହିତାଧିକାରୀଙ୍କୁ ଦ୍ୱିତୀୟ ପର୍ଯ୍ୟାୟରେ ବି ଏହି ସୁଭଦ୍ରା ଟଙ୍କା ମିଳିବନି আপ্লাই কৰিলে এই যোজনাৰ লাভ মিলিব নাই ছয়ানবে লক্ষ হিধিকাৰী এতিপ্য় আবেদন কৰি দ্বিতীয় পৰ্যায়ৰে সুভদ্ৰা টকা পাইছেপ্টেম্বৰ সতৰৰে প্ৰধানমন্ত্ৰী প্ৰথম কিস্তি প্ৰদান কৰি প্ৰথম কিস্তি দ্বিতীয় পৰ্যায় টকা মুখ্যমন্ত্ৰী মোহন মাঝী নিজ হাত প্ৰদান কৰোজনা গাইডলাইন প্ৰকাশ পাইছে তে আচন্তু জাণিবা কেও মানে এই যোজনাৰ উপকৃত হে আৰু কেও মানে বাদ পঢ়িব ভিডিঅ'কু লাষ্ট যায় দেখন্ত ভিডিঅ' দেখা পূৰ্বৰ প্ৰথমে গোটেই লাইক কৰোঁ চেনেলক যদি নচিহঁতে চেনেলক সবসক্ৰাইব কৰি পাখেৰে আছে ঘণ্টিচিহ্নক দবাই দিয়ন্তু এই যোজনাৰ আবেদন কৰাৰ কিছু মানদণ্ড পূৰণ হোৱা জৰুৰী যে হিটা পদৰশ টকা বাৰ্ষিক অথৰশ টকা চৰকাৰী সহায় মিলি এই যোজনা সেই অযোগ্য হে কাৰ কি্ৰি চাৰিচকীয়া যানৰ মাল আবেদন কৰি পাৰিব নাহ জলসেচিত জমি পাঁচ একৰৰু অধিক ঠিক অযোগ্য হ'ব অণজলসেচিত জমি দশ একৰৰু অধিক ঠিকদ্ৰা যোজনা যোগ্য হবেনি আৰু যেতিয়া সদস্য চৰকাৰী চাকিৰে নিয়োজিত সেনেদ্ৰা টকা পাইপাৰিব নাহি চৰকাৰী পেনচন ছাত্ৰবৃত্তি সুবিধা মিলুৰে পৰিবাৰৰ কেই এম এল এ কি এমপি হৈছিল এই সুভদ্ৰা যোজনা লাভৰু বঞ্চিত হ'ব আয়কর যে যেকোন ব্যক্তি এবং লাইসেন্স প্রাপ্ত অস্ত্রশস্ত্র থিবা ব্যক্তি থাক্তি অযোগ্য হেবে পঞ্চায়েত কিংবা ইএলবি জনপ্রতিনিধি হয়েছে জনে হিতারী নাম সুভদ্রা তালিকারু কটি জীব। হিতাধিকারী মানে আবেদন প্রক্রিয়া সময় সঠিক এবং নির্ভুল সূচনা প্রদান করা জরুরি তবে ছয়ানব লক্ষ হিতধিকারী এবেদন করে অধিক হিতাধিকারী এই দ্বিতীয় পর্যায়ে সুভদ্রা টঙ্কা পাইবে ତେବେ ଏହା ଥିଲା ସୁଭଦ୍ରା ଯୋଜନାକୁ ନେଇ ଗୋଟିଏ ଖୁସି ଖବର ଆସନ୍ତା ନଅ ତାରିଖରେ ମିଳିବ ପ୍ରଥମ କିସ୍ତିର ଦ୍ୱିତୀୟ ପର୍ଯ୍ୟାୟ ସୁଭଦ୍ରା ଟଙ୍କା ଏନେଇ ପ୍ରଭାତୀ ପରିଡ଼ା ବଡ଼ ସୂଚନା ଦେଇଛନ୍ତି ବାରିପଦାରୁ ଏହି ଦ୍ୱିତୀୟ ପର୍ଯ୍ୟାୟ ଟଙ୍କା ଦେବେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ମହନ ଚରଣ ମାଝୀ